নলবাৰীত নাবাৰ্ডৰ উদ্যোগত আৰু বিশ্বজ্যোতি জনকল্যাণ সমিতিৰ সহযোগত মাছৰুম খেতিৰ দহদিনীয়া প্ৰশিক্ষণ শিবিৰৰ শুভাৰম্ভ। মহিলা আত্মসহায়ক গোটক স্বাৱলম্বিতাৰ প্ৰয়াস। ৰাজ্যত মাছৰুম খেতিৰ চাহিদা দিনক দিনে বৃদ্ধি পাই আহিছে যদিও নলবাৰী জিলাত নাই উন্নতমানৰ মাছৰুম খেতিৰ ব্যৱস্থা। এনে সময়তে নলবাৰী জিলাত মাছৰুম খেতি কৰি আত্মসহায়ক গোটৰ মহিলাসকলক স্বাৱলম্বী কৰাৰ প্ৰয়াস কৰিছে নাবাৰ্ডে। এই উদ্দেশ্যে সোমবাৰে নলবাৰীৰ সৰিয়হতলীৰ আত্মসহায়ক গোটৰ মহিলাসকলৰ মাজত এটি দহদিনীয়া আধুনিক পদ্ধতিৰ মাছৰুম খেতিৰ প্ৰশিক্ষণ শিবিৰ আৰম্ভ কৰে নাবাৰ্ডে। উক্ত শুভাৰম্ভ অনুষ্ঠানত অংশ লৈ নাবাৰ্ডৰ নলবাৰী জিলা উন্নয়ন প্ৰবন্ধক উৎপল বেজবৰুৱা, নলবাৰী জিলা কৃষি বিজ্ঞান কেন্দ্ৰৰ প্ৰকল্প সমন্বয়ক মনোজ কুমাৰ ভূঞা, বিশ্বজ্যোতি জনকল্যাণ সমিতিৰ সম্পাদক পৰেশ ৰাজবংশীকে আদি কৰি কেইবাগৰাকীও বিশিষ্ট লোক, আনহাতে নাবাৰ্ডৰ জিলা উন্নয়ন প্ৰবন্ধক উৎপল বেজবৰুৱাই উপস্থিত থাকি বিভিন্ন ঠাইত ক্ষুদ্ৰ উদ্যোগ স্থাপন কৰি আত্মসহায়ক গোটৰ মহিলাসকলক স্বাৱলম্বী কৰি তোলাৰ বাবে লোৱা পদক্ষেপৰ বিষয়ে উল্লেখ কৰে। আজি আমি যিটো এটা প্ৰগ্ৰামত আহিছোঁ, এইটো লাইভলিহুড এণ্ড এণ্টাৰপ্ৰাইজ ডেভেলপমেণ্ট প্ৰগ্ৰাম বুলি কয় নাবাৰ্ড অসম আৰৈ। ইয়াতে এটা 120 জনী মহিলাই দুখন গাঁও লৈ, গাঁৱৰ মহিলাক লৈ আমি এটা পদক্ষেপ আৰম্ভণি কৰিবলৈ আহিছোঁ। এইটো মাছৰুম প্ৰডাকশ্যন এণ্ড প্ৰচেছিং। ইয়াতে মাছৰুমৰ প্ৰডাকশ্যন আমাৰ কিছুমান মহিলাই কৰি আছে কম পৰিমাণে, আৰু কিছুমানে একদমেই এইটো নতুন তেওঁলোকৰ কাৰণে। কিন্তু যিহেতু আপোনাৰ মাছৰুমৰ ডিমাণ্ডটো বহুত বেছি ইয়াতে, তো আমি আমাৰ NGO যোনটো বিশ্বজ্যোতি জনকল্যাণ সমিতি তেওঁলোকৰ লগত কথা পাতিলোঁ। কথা পাতি আমি ইয়াতে এটা ছিলেকশ্যন কৰিলোঁ, কাৰণ ইয়াতে আমাৰ অলৰেডি এটা এক্সিষ্টিং FPO আছে, 2015-16 বনোৱা। তাৰে মহিলাক লৈয়ে আমি যোনটো আত্মসহায়ক গোটৰ মেম্বাৰ হয় তেওঁলোকক আমি লৈ আমি এটা মাছৰুমৰ খেতি কৰাম। এতিয়া খেতি কৰি লগতে আমি প্ৰচেছিঙৰ ট্ৰেইনিং কৰিম মাছৰুমৰ। এই প্ৰগ্ৰেমটোৰ আণ্ডাৰত আমি প্ৰথমতে 10 দিনীয়া ট্ৰেইনিং কৰিম। এইটো 18 মাহৰ ট্ৰেইনিং প্ৰগ্ৰেম হয়। প্ৰথমতে 10 দিন আমি ইণ্টেনচিভ ট্ৰেইনিং কৰিম। ইণ্টেনচিভ ট্ৰেইনিং কৰাৰ পিছত তেওঁলোকক আমি এটা ভাল ইউনিটত আমি এক্সপ'জাৰ ভিজিট কৰাম, যে তেওঁলোকে দেখি বুজি পাব কেনেকৈ কৰিব লাগে ট্ৰেইনিংটোৰ লগত। তাৰপিছত আমি ইয়াতে বেংকৰ লগত আমি সহায় লগত লৈ আমি JLG বা ইণ্ডিভিজুৱেল মোডত তেওঁলোকক আমি বেংকৰ লোন লোৱাত সহায় কৰি দিম। তাৰপিছত তেওঁলোকে ইউনিট ছেটআপ কৰিবৰ কাৰণে গোটেই হেণ্ড হোল্ডিং যিটো কৰিব লাগে তেওঁলোকে সহায় কৰিম। আমি ডিপাৰ্টমেণ্টৰ লগত, এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট হয়, KVK বিষয়া, তেওঁলোকৰ আমি কথা পাতিছোঁ, তেওঁলোকে সহায় কৰিম বুলি কৈছে। তাৰপিছত যেতিয়া ইউনিট ছেটআপ হ'ব, তেওঁলোকৰ কিছুমান বস্তু যদি পাহৰি যায় বা কিছুমান বস্তু ভুল হৈ থাকে, তেতিয়া আমি এটা আৰু ৰিফ্ৰেছাৰ ট্ৰেইনিং কৰাওঁ, যাতে তেওঁলোকে আমি ইয়াতে তেওঁলোকে গোটেই খুটি নীতি মাৰিব এই কামবিলাক কৰিব পাৰে। এই ক্ষেত্ৰত মহিলাসকলক সময় অপচয় নকৰি আগবাঢ়ি আহিবলৈ আহ্বান জনাই নাবাৰ্ডৰ বিষয়া উৎপল বেজবৰুৱাই। এই ক্ষেত্ৰত ক্ষুদ্ৰ উদ্যোগ স্থাপনৰ বাবে বেংকে বিভিন্ন ধৰণৰ ঋণ যোগান ধৰাৰ কথা উল্লেখ কৰি এতিয়া আৰু অৰ্থৰ অভাৱত মহিলাসকল পিছপৰি থাকিব নালাগে বুলি মহিলাসকলক উৎপাদনমুখী হোৱাত উৎসাহ যোগায়। স্বেচ্ছাসেৱী অনুষ্ঠান বিশ্বজ্যোতি জনকল্যাণ সমিতিৰ সম্পাদক পৰেশ ৰাজবংশীয়ে আগধৰা অনুষ্ঠানটোত নলবাৰী জিলাৰ বহুকেইটা আত্মসহায়ক গোটৰ মহিলাসকল উপস্থিত থাকে। উল্লেখ্য যে সৰিয়হতলীৰ গোপালথান প্ৰাংগণত আৰম্ভ হোৱা মাছৰুম খেতিৰ প্ৰশিক্ষণ শিবিৰত মাছৰুম খেতি উৎপাদন কৰি উৎপাদিত মাছৰুম ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিক্ৰী কৰিব পৰা যাব বুলি বিষয়াসকলে উল্লেখ কৰে। আমি মানে SLC গোটৰ পৰা আমি মানে নাবাৰ্ডৰ আণ্ডাৰত আমাক মানে এতিয়া প্ৰশিক্ষণ দিয়া হ'ব। মানে আমি অকল এটা গোট নহয়, মানে আমি সৰিয়হতলী এলেকাত তাৰমানে বহুত ভাল এটা গোট আছে। তাৰ পৰা আমাক 120 জনীক ছাৰহঁতে নাবাৰ্ডৰ আণ্ডাৰত আপোনাক প্ৰশিক্ষণ দিব। আমি এই প্ৰশিক্ষণটো ল'ম বুলি মানে আমি গোটেইকেইজনী মহিলা আগবাঢ়ি আহিছোঁ, যাতে আমি ছাৰহঁতৰ পৰা এই মাছৰুমৰ প্ৰশিক্ষণটো লয়, তাৰে ওপৰত আমি ভালদৰে কাম কৰি আমি নিজে স্বাৱলম্বী হৈ নিজৰ ভৰিত নিজে আমি থিয় দিব আৰু আমি গোটৰ মানে যাতে আমি গোটকেইটাই আমি ভালদৰে নাম কৰি মানে আমি ঠাইখিনিৰো মানে নাম উজ্জ্বল কৰিব পাৰোঁ। মেৰাজুল হুছেইন কাজীৰ ৰিপৰ্ট DA 365।